Hello everyone, welcome to Osmolize Academy. Today we are going to discuss question number 5 of GS paper 2 APSC Mains 2023. Here we already 4 question discuss korisu apnaloke ebar sai lobo paribo, and today we are going to discuss question number 5 which deals with civil servants of India. And this question demands that we need to compare the Indian civil servants after independence and before independence. So main question to hetue hodise aru keneke agent of change hisabot kam korise. Ei question to answer koribor karone you need lots of facts and figures of the civil servants. Apnalokor hatot civil servants bilakor examples bilak thakibo lagibo. Thik ase? Jiman pare example apnalokor hatot thakibo lagibo. Thik ase? Jeneke Akbaruddinor apnalokor example thakibo lagibo ba jikono dhoroner Suikriti, Sanchal Rana Orissa বা বিভিন্ন ধৰণৰ আপোনালোকৰ যিবিলাক এক্সাম্পল আছে সেই এক্সাম্পল বিলাক আপোনালোকে থাকিলে এই এনসাৰটো আপোনালোকে লিখিব পাৰিব আদাৰৱাইজ এই কোৱেশ্চনটো এটেম্প কৰাটো ডিফিকাল্ট হৈ যাব আদাৰৱাইজ ইট উইল বি এ জেনাৰেলিস্টিক এনসাৰ যে এনেকুৱা কৰিছিলে বাট ইউ নিড লট অফ এক্সাম্পলছ তো মই ইয়াত দিবলৈ চেষ্টা কৰিছো যথেষ্ট এক্সাম্পলছ দিবলৈ চেষ্টা কৰিছো সেই এক্সাম্পলছ বিলাক আপোনালোকে নোট ডাউন কৰি ল'ব পাৰিব ঠিক আছে দ্যাটছ গোইং টু বি বেনিফিচিয়েল ফৰ এনি গভৰ্নেন্স ৰিলেটেড কোৱেশ্চনছ যিকোনো গভৰ্নেন্স ৰিলেটেড কোৱেশ্চন হওক বা এথিক্সৰ যিকোনো কোৱেশ্চন হওক তাত সদায় সিভিল সার্ভেন্টৰ যিবিলাক এক্সাম্পলছ আছে সেই এক্সাম্পলছ বিলাকে সদায় সহায় কৰে ওকে নাও লেটস ডিপ ডাইভ ইনটু দ্য কোৱেশ্চন কি হৈছে ডিসকাস দ্য সিগনিফিকেন্ট ডিফারেন্সেস বিটুইন কলোনিয়াল সিভিল সার্ভিস এন্ড সিভিল সার্ভিসেস অফ ইন্ডিপেন্ডেন্ট ইন্ডিয়া এনালাইজ দ্য রোল অফ সিভিল সার্ভিসেস এজ এজেন্ট অফ দ্য চেঞ্জ ইন কন্টেম্পোরারি ইন্ডিয়া 150 ওয়ার্ডছৰ ভিতৰত দিছে 150 ওয়াৰ্ডছৰ ভিতৰত যদিও দিছে তেনেহলে সদায় মই কি কৰো বেসিক এই পইণ্টছ আপোনালোকক দি দিও যে আপোনালোকে হেতু হিচাপতে লিখি ল'ব পাৰে যাতে আমি ব্ৰেক কৰিবলৈ চেষ্টা কৰো সদায় মই কওঁ যে ইন্ট্ৰোডাকশনত সদায় ভাবিব লাগে যে কোৱেশ্চনটোৰ কোৰ টপিক কি হয় ইয়াৰ কোৰ টপিক কি হৈছে সিভিল সার্ভেন্টস আৰু যদি আৰু অকমান কোৰত যাবলৈ চেষ্টা কৰো তেহলে কম্পাৰিজন অফ সিভিল সার্ভেন্টস ইন প্ৰি ইন্ডিপেন্ডেন্স এন্ড পোষ্ট ইন্ডিপেন্ডেন্স তো ইন্ট্ৰোডাকশনটো আপোনালোকে এনেকৈ দিব পাৰে দ্য ইণ্ডিয়ান সিভিল সার্ভিসেস আন্ডাৰ ব্ৰিটিছ ৰুল was designed to serve imperial interest. Post 1947, it transformed into IS and allied services, redefined as the steel frame of India, aimed at nation building and democratic governance. আপোনালোকে এনেকৈ এটা ইন্ট্ৰোডাকশন দিব পাৰে বেলেগ ধৰণেও দিব পাৰে ইন্ট্ৰোডাকশনটো ঠিক আছে মই এটা আপোনালোকক সিম্পল ইন্ট্ৰোডাকশন হে দিছো যে কেনেকৈ দিব পৰা যায় দেন মেইন ডিমান্ড অফ দা কোৱেশ্চন কি আছে ডিসকাস দ্য সিগনিফিকেন্ট ডিফারেন্সেস বিটুইন কলোনিয়াল এন্ড ইন্ডিপেন্ডেন্ট ইন্ডিয়া সিভিল সার্ভিসেস ঠিক আছে এতিয়া চাওক এই বস্তুটো আপোনালোকে এনেকেও দিব পাৰে যে ডিফাৰেন্সেস বিটুইন এনেকৈ মই যেনেকৈ টেবুল আকাৰত দেখাইছো তেনেকৈ আপোনালোকে শ্ব' কৰিব পাৰে বা আপোনালোকে এনেকৈও শ্ব' কৰিব পাৰে এই দুইটা পাৰ একে বস্তু হয় সেইকাৰণে মই হাইলাইট কৰি থৈছো যে কেৰেক্টাৰিষ্টিক্স অফ কলোনিয়েল সিভিল সাৰ্ভিসেছ কেৰেক্টাৰিষ্টিক্স অফ ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়ান সিভিল সাৰ্ভিসেছ এনেকৈ আপোনালোকে লিখিব পাৰে এতিয়া মই সেই সকল ব্যক্তিক সাজেষ্ট কৰোঁ এনেকৈ লিখিবৰ কাৰণে যাৰ হেণ্ডৰাইটিংটো অকণমান সৰু বা মিডিয়াম সাইজৰ হয় তেখেতসকলে এইটোত লিখিব পাৰে আৰু এনেকৈ লিখাটোৱে একচুৱেলি বেটাৰ হয় এনেকৈ কম্পাৰিজন কৰাটোৱে বেটাৰ হয় বাট যাৰ হেণ্ডৰাইটিং অলপমান ডাঙৰ হয় ন সিহঁতে এনেকৈ লিখিবলৈ গ'লে গোটেই কপিখন দেখিবলৈ বহুত লেতেৰা হৈ যায় ঠিক আছে তো সেইটো কাৰণে সিহঁতে কি কৰিব পাৰে এনেকৈ লিখিব পাৰে এইটো মেথডত লিখিব পাৰে বাট বেটাৰ ৱে ইজ দিছ বেটাৰ ৱে ইজ অলৱেজ দিছ পাৰ্ট ওকে তো এইটো হিচাপতে আমি কৰি যাবলৈ চেষ্টা কৰোঁ ডিফাৰেন্সেছবিলাক আমি চাই যাম ইয়াত অবজেক্টিভ একাউণ্টেবিলিটি ৰিক্ৰুইটমেণ্ট কলোনিয়েল সাৰ্ভিসত কি আছিলে আৰু পোষ্ট ইণ্ডিপেণ্ডেন্সত কি আছিলে অবজেক্টিভ কি আছিলে টু মেইনটেইন ল এণ্ড অৰ্ডাৰ কালেক্ট ৰেভিনিউ প্ৰটেক্ট ব্ৰিটিছ ইণ্টাৰেষ্ট আৰু ইয়াত কি আছিলে নেশ্যন বিল্ডিং ডেভেলপমেণ্ট এডমিনিষ্ট্ৰেশ্যন ৱেলফেয়াৰ ডেলিভাৰী অবভিয়াছলি যিটো কলোনিয়েল চিভিল সাৰ্ভিছ আছে সিহঁতৰ কাম কি আছিলে মেইনলি ল এণ্ড অৰ্ডাৰ মেইনটেইন কৰা তাৰপিছতে ৰেভিনিউ কালেকশ্যন কৰা আৰু ব্ৰিটিছৰ যিবিলাক ইণ্টাৰেষ্ট আছে সেই ইণ্টাৰেষ্টবিলাক সুৰক্ষা দিয়া কাৰণ ব্ৰিটিছ যোনটো চিভিল সাৰ্ভিছ আছিলে দে আৰ ৱৰ্কিং ফৰ দ্য ইণ্টাৰেষ্ট অফ দ্য ব্ৰিটিছাৰ্ছ নট ফৰ দ্য ইণ্ডিয়ানছ এণ্ড ইণ্ডিয়ানছ আৰ প্ৰটেষ্টিং এগেইনষ্ট দ্য ব্ৰিটিছাৰ্ছ গতিকে ইণ্ডিয়ান চিভিল সাৰ্ভিসেছ প্ৰি ইণ্ডিপেণ্ডেন্স কলোনিয়েল এৰাত আমাৰ ইণ্ডিয়ানছৰ এগেইনষ্টত আছিল বুলিও আপুনি ভাবিব পাৰে বা এগেইনষ্টত বুলি নকলেও ডেভেলপমেণ্টেল এক্টিভিটিজৰ লগত বহুত বেছি ইণ্টাৰেষ্ট নাছিলে যেনেকৈ এতিয়া আমাৰ চিভিল সাৰ্ভেণ্টসকলে ৱেলফেয়াৰ এক্টিভিটিজবিলাকৰ ওপৰত বহুত ইম্পৰ্টেণ্ট থাকে ছ'চিয়েল ইভিল অটোৰত বহুত ইম্পৰ্টেণ্ট হাত থাকে ঠিক আছে ডেভেলপমেণ্টেল এক্টিভিটিজবিলাকত বহুত হাত থাকে বাট সেইটো সময়ত তেনেকুৱা ধৰণৰ কোনো ধৰণৰ মানে অবজেক্টিভেই নাছিলে একাউণ্টেবিলিটি কাৰ থাকিব একাউণ্টেবিলিটি প্ৰি কলোনিয়েল এৰাত একাউণ্টেবিলিটি কাৰ ওচৰত থাকিব ব্ৰিটিছ গভৰ্ণমেণ্টৰ ওচৰত থাকিব ক্ৰাউনৰ ওচৰত থাকিব আমাৰ এতিয়া একাউণ্টেবিলিটি কাৰ ওচৰত চিভিল সাৰ্ভিচবিলাকৰ প্ৰেজেণ্ট একাউণ্টেবিলিটি দ্য কনষ্টিটিউশ্যন পাৰ্লিমেণ্ট এণ্ড দ্য চিটিজেনছ হয় ৰিক্ৰুইটমেণ্ট কোনে কৰিছিলে যেতিয়া ৰিক্ৰুইটমেণ্ট হৈছিলে ইলিটিছবিলাকৰ ডিছক্ৰিমিনেটৰী আছিলে
মানে 1922 লৈকে ন আফটাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 1919 লৈকে ইণ্ডিয়ান চিভিল ছাৰ্ভিচত ইণ্ডিয়ানছৰ সংখ্যা বহুত বেছি কম আছিলে ৰিফৰ্ম যদিও মানে হেতু ওপেন কম্পিটিশন কৰি দিছিল যদিও ইণ্ডিয়ানছৰ সংখ্যা বহুত বেছি কম আছিলে বিকজ পৰীক্ষা ইয়াত হোৱাই নাছিলে হৈছিলে বাহিৰত লণ্ডনত হৈছিলগে তো তাৰ ইণ্ডিয়ানছ কিমানজন ইণ্ডিয়ানছে গৈ পেলাই তাত পৰীক্ষা দিবগৈ পাৰিব হয় নহয় তো অবভিয়াছলি এলিটিছ আৰু ডিছক্ৰিমিনেটৰী এক্সামছ হেল্ড ইন লণ্ডন টিল 1922 ইয়াত ওপেন কম্পিটিটিভ মেৰিজ বেছ UPSC চিষ্টেম উইথ ৰিজাৰ্ভেশ্যন তো ইয়াত এটা জাষ্টিফাইড চিষ্টেম এটা মেৰিটৰ কিছু আমি আপহেল কৰোঁ লগতে ইকুইটিও ওপৰতো আমি গুৰুত্ব দিওঁ সেইকাৰণে আমি ৰিজাৰ্ভেশ্যন চিষ্টেমটো আমি ৰাখি থৈছোঁ যে যিখিনি অলৰেডি পিছপৰা মানুহ আছে সিহঁতো যাতে মেইন ষ্ট্ৰীমত আহিব পাৰে সিহঁতো যাতে যিটো সামাজিক জখলা আছে ছ'চিয়েল লিডাৰ আছে তাত যাতে কি কৰিব পাৰে উঠি যাব পাৰে তাৰ কাৰণে আমি এই ব্যৱস্থাটো ৰাখি থৈছোঁ ৰিপ্ৰেজেণ্টেশ্যন mostly British officers few Indians after 1919 broad based inclusive SC ST OBC women representation are there function কি কৰিছিলে regulatory function they are mostly regulatory in nature revenue collection and suppression of dissent হেতুই আছিল civil servant তেতিয়া হেতু সময় law and order situation mainly আৰু revenue collection পইচা আহিব লাগে আৰু যোনে protest কৰি আছে তক মাৰ হয় নহয় ইয়াত মানে কি কৰিব লাগে ক্ৰাশ কৰি দিব লাগে যেটো প্ৰটেষ্ট আহিব হেতু ক্ৰাশ ডাউন কৰি দিব লাগে এতিয়া কি ডেভেলপমেন্টাল welfare schemes social justice e-governance কাৰণ তেতিয়া in the colonial era the civil servants were functioning for the interest of the Britishers now only after independence the civil servants are or civil services are for the interest of the Indians at that time the Indian civil servants were not for Indians but now it is for the Indians orientation autocratic colonial mindset democratic citizen centric service orientation এতিয়া ইয়াত আপোনালোকে ভাবিব পাৰে স্যাৰ আপুনি সব ভাল ভাল কথা কৈ আছে চাওক যোনটো কোৱেশ্চনত খুদিছে সেইটো বস্তু আপুনি লিখিব লাগিব তাৰ পিছত চ্যালেঞ্জেছটো আমি লিখিম ন যে মাইবাপ কালচাৰ এতিয়াও আছে ৰেড টেপিজম এতিয়াও আছে বিউৰোক্ৰেটিক গুবাৰ্নেটৰিয়েল প্ৰক্ৰাষ্টিনেশ্যন এতিয়াও আছে তো এই বস্তুবিলাকতো আমি লিখিম পিছত লিখিম বাট আমি যেতিয়া এনসাৰটো লিখিম যেতিয়া ডিফাৰেন্সিয়েট কৰিম তেতিয়াতো আমি এইখিনি বস্তু লিখিবই লাগিব নহয় জানো ভ্যালুজ লয়ালিটি টু দ্য ব্ৰিটিছ ক্ৰাউন কমিটমেন্ট টু দ্য কনষ্টিটিউশ্যন ফাণ্ডামেণ্টেল ৰাইটছ DPSCs হয় তো এনেকৈ আপোনালোকে কি কৰিব পাৰিব ডিফাৰেন্সিয়েট কৰি দিব পাৰিব তাৰপিছত এই পিছৰ পাৰ্টটো মই কৈছোঁ যদি ওপৰত এনেকৈ নিলিখে তেনেহ'লে এনেকৈ এক্সপ্ৰেছ কৰিব পাৰে এতিয়া তাৰ পিছৰ কুৱেশ্যনটো কি সুধিছিলে পিছৰ পাৰ্টটো সুধিছে analyze the role of civil service as agent of change in contemporary India এই পাৰ্টটো এনসাৰ কৰিবৰ কাৰণে you need lots of examples of civil servants success stories হেতু আপোনালোকে জানিব লাগিব যাৰ হাতত যিমান বেছি এক্সাম্পল থাকিব কি লিখিব পাৰিব আৰু তেখেতে বেছি মাৰ্কস পাবলৈ সক্ষম হ'ব okay now role as agent of change in contemporary India economic development driving reforms like GST implementation of Make in India PM Gati Shakti example Durga Shankar Mishra played a crucial role in smart cities mission and urban reforms social justice and welfare implementation of the welfare schemes for poor women SC ST exchange Armstrong Pame কি বনাইছিলে এটো থাকে একদম কমন এক্সাম্পল হয় 100 কিলোমিটাৰ রোড যা কি বুলি কোৱা হয় পিপলস রোড বুলি কোৱা হয় আই থিংক হয় নহয় এস কি বুলি কোৱা হয় এটো পিপলস রোড বুলি কোৱা হয় কাৰণ এটো কি হৈছিল মানুহৰ পৰা ডোনেশন লৈ কৰি প্লাই হে লোকেল ভিলেজাৰ্স কিনি হতে মিলি প্লাই হে ৰাস্তাটো বনোৱা হৈছিল 100 কিলোমিটাৰ রোড ঠিক আছে তো ইট ওয়াজ নট এ ইজি এফৰ্ট তো ইট ওয়াজ এ ইনক্লুসিভ ইন নেচাৰ ইনক্লুসিভ জাস্টিস বুলি আপুনি ক'ব পাৰে ইনক্লুসিভিটি প্ৰমোট কৰা এটা এক্সাম্পল হিচাপত ক'ব পাৰে ডিজিটাল ট্ৰান্সফৰমেশনতো বহুত কাম কৰিছে যেনেকৈ আধাৰ UPI ডিজিটাল ইণ্ডিয়া এইবিলাক সার্ভিস ডেলিভারি ক্ষেত্ৰত সিভিল সার্ভিস বিলাকে বহুত আগ্ৰহণোৱা মানে এক্টিভিটিজ কৰিছে যেনেকৈ আমি ক'ব পাৰো কে কানন গোপীনাথৰ কথা ক'ব পাৰো কি গোপীনাথ তেখেতৰ কথা ক'ব পাৰো তেখেতে বহুত কিবাকিবি কাম কৰিছিল ই গভৰ্নেন্স মডেলছ বিলাকৰ মানে ডেভেলপমেন্টৰ কৰিবৰ কাৰণে ইন দাদৰা এণ্ড নগৰ হাভেলি ওকে হি ৱাজ ওৱান অফ দ্য ব্ৰাইটেষ্ট IAS officers he resigned actually but he was one of the brightest civil servants who got one of the highest marks in interview IAS or jonto interview hoy no tat one of the highest 200 I think 15 ne 16 tenekwa kiba ta paisile moi exactly naam to number to pahorisu but exactly he was one of the highest marks gainer of the UPSC interview crisis and disaster management civil servant led COVID-19 vaccination drive example Sanjeev Gupta
coordinated relief during Bhopal gas tragedy, modern parallels in Orissa IS cadre cyclone management. এটা চাওক ইয়াত মই কিছুমান এক্সাম্পল দিছো আপোনালোকে বহুত লিখিব পাৰে মই যেনেকৈ প্ৰথমতে আপোনালোকক এটা এক্সাম্পল দিছিলোঁ যে সঞ্চল ৰাণা এটা এক্সাম্পল কৈছিলোঁ উৰিষ্যাৰ তেখেত আইএছ অফিচাৰ হয় হি হেভ ষ্টাৰ্টেড স্বীকৃতি it was a training program for the transgenders. Training program for the transgenders. ঠিক আছে তো এইটো আপুনি কি লিখিব পাৰে ইনক্লুসিভিটি গভৰ্নেন্স ইনক্লুসিভ গভৰ্নেন্স বা ইনক্লুসিভ জাস্টিস হয় নহয় তাত আপোনালোকে লিখিব পাৰে দেন এনভাইৰনমেন্ট এণ্ড ক্লাইমেট গভৰ্নেন্স implementation of national green mission solar energy mission ঠিক আছে শ্ৰী ৰঘুনন্দন led rainwater harvesting in Tamil Nadu these are examples very good আৰু এটা এক্সাম্পল আছে মধ্য প্ৰদেশৰ bicycle IS বুলি কোৱা হয় cycle IS বুলি কোৱা হয় ঠিক আছে তেখেতে কি কৰে সাইকেল লৈ পেলাই জলকে যায় সাইকেল লৈ পেলাই যায় মানে এনভাইৰনমেন্ট প্ৰমোট কৰে যে পলিউশন কৰিব নালাগে লগতে হেলদি ৱেলবিং এটা প্ৰমোট কৰে তেখেতে ইন্টাৰনেশনাল ডিপ্লোমেসি ইয়াতে আপোনালোকে সাইদ আকবৰুদ্দিনৰ কথা লিখিব পাৰে সাইদ আকবৰুদ্দিন as India's UN permanent representative played a key role in counter terror diplomacy হয় so various roles played by the Indian civil servants in various dimensions so হেতুৱে মই প্ৰথমতে কৈছো আপোনাৰ হাতত যিমান বেছি এক্সাম্পল থাকিব আপোনালোকে কিমান বেছি লিখিব পাৰিব যেনেকৈ আপোনালোকে লিখিব পাৰিব আৰু এটা বস্তু যেনেকৈ যে ইন্টাৰনেল ৰিএডজাষ্টমেন্ট বা ইন্টাৰনেল ৰিষ্ট্ৰাকচাৰিং প্ৰিজন ৰিফৰ্মছ লিখিব পাৰিব এক্সাম্পল তাতে কিৰণ বেদীৰ নামটো আপোনালোকে লিখিব পাৰিব তিহাৰ জেল প্ৰিজন ৰিফৰ্ম তেখেতৰ কাৰণে অনা হৈছিলে তো তেনেকুৱা ধৰণৰ বিভিন্ন এক্সাম্পল আপোনালোকে লিখিব পাৰিব ওকে MS স্বামীনাথনৰ কথা লিখিব পাৰিব বিভিন্ন ধৰণৰ এক্সাম্পলৰ কথা লিখিব পাৰিব আপোনালোকে তো ইটস এবাউট নাম্বাৰ অফ এক্সাম্পলছ ইউ হেভ ওকে এণ্ড ইউ নিড টু ৰাইট ইট ডাউন মই ইয়াত অকণমান আনকমন কিছুমান এক্সাম্পলছ দিছোঁ যাতে আপোনালোকৰ যোনটো কণ্টেণ্ট আছে চিভিল চাৰ্ভেণ্টছৰ সেইটো যাতে আপোনালোকৰ ইনক্ৰিজ কৰিব পাৰে আপোনালোকে চেলেঞ্জেছ কি আছে চেলেঞ্জেছ এবাৰ চাওঁ challenges in civil services today politicization and frequent transfers 16 মাহতকে বেছি দিন নাথাকে ঠিক আছে মানে PRS India 2022 ৰিপৰ্ট আছিলে যে on an average IS officer tenure is around 16 months এটা যেতিয়া কম tenure কম হয় ন tenure কম হোৱাৰ লগে লগে কি হয় যোনটো ফ্লো আছিলে work culture যোনটো ফ্লো আছিলে হেতু ব্ৰেক হৈ যায় নতুন জায়গাত যাব লাগে নতুন এডাপ্টেশন হ'ব লাগে সিস্টেমটোৰ লগত এডাপ্ট হ'ব লাগে গম পাব লাগে যেতিয়ালে কামটো গম পোৱা যায় কাম কৰিবলৈ শিকা যায় তেতিয়ালে ট্ৰান্সফাৰ হৈ যোৱা যায় তো যেটো কৰাপচনৰ এগেইনষ্টত যেটো ড্ৰাইভ থাকে সিভিল সাৰ্ভিস বিলাকৰ বা ৰিষ্ট্ৰাকচাৰিং কৰাৰ যেটো ড্ৰাইভ থাকে হেতু আকৌ মাজতে ব্ৰেকডাউন হৈ যায় আকৌ কোনবা এজন আহে আকৌ নতুনকৈ কৰিব লগা হয় তো কন্টিনিউটি অফ দা পলিচিজ গট ব্ৰক ডাউন কৰাপচন এণ্ড ইন্টিগ্ৰিটি ইছ্যু কৰাপচন পাৰসেপচন ইনডেক্সত আমাৰ বহুত ভাল ৰেংক 93 out of 180 countries হয় ট্ৰান্সপাৰেন্সি ইন্টাৰনেশ্যনেল হেতু ৰিপৰ্ট শো কৰিছিলে bureaucratic inertia and red tapeism এতিয়াও মাইবা কালচাৰ আছে ইজ অফ ডুইং বিজনেছত আমাৰ 2020 63rd ৰেংক আছিলে যদিও এটো ইমপ্ৰুভ হোৱাৰ পিছত 63rd হৈছিলে তাৰপিছত ইজ অফ ডুইং বিজনেছটো বন্ধ কৰি দিলে বৰ ৰেংকিংটো বাট তেতিয়াও আমাৰ ৰেংক বৰ বেছি ভাল নাছিলে আৰু তাত খালি ৱৰ্ল্ড বেংকে এটা বস্তু কৈছিলে যে bureaucracy is one of the major bottlenecks for which businesses cannot be started in India businesses cannot be shut down in India আমাৰ ইণ্ডিয়াত এটো এটা বহুত ডাঙৰ ইস্যু আছে বিজনেস স্টার্ট কৰিবলৈ বহুত বেছি ইজি হয় বহুত বেছি টান হয় আৰু বিজনেস শেষ কৰি পেলাই সাপোজ মই যাবলৈ বিচাৰিছো তেতিয়াও বহুত বেছি দিগদাৰি হয় ঠিক আছে লেক অফ স্পেশালাইজেশন এতিয়া চাওক সিভিল সার্ভেন্টস বিলাক এনেকুৱা ধৰণৰ হয় যে জ্যাক অফ অল এণ্ড মাষ্টাৰ অফ নান জেনেৰেলিষ্টিক হয় ঠিক আছে সব সাবজেক্টৰ অলপ নলেজ আছে বাট স্পেশালাইজ নলেজ নাই কিয়া স্পেশালাইজ নলেজ নাথাকাৰ কাৰণে কি হয় যিবিলাক ক্ৰিটিক্যাল কোৰ সাবজেক্ট আছে যিবিলাক আজিৰ ডেটত বহুত বেছি ইম্পৰ্টেন্ট যেনেকৈ AI কক সাইবাৰ সিকিউৰিটি কক ঠিক আছে সেই বস্তুবিলাকত বহুত বেছি অসুবিধাৰ সৃষ্টি হ'ব লগা হয় যেনেকৈ বাকি যিবিলাক দেশ আছে ন সিংগাপুৰ কক সিংগাপুৰে ডোমেইন স্পেশালাইজেশন সদায় কৰে আমাৰ ইণ্ডিয়াটো এটো একচুয়ালি বিভিন্ন কমিটিজ বিলাকে এটো ৰিকমেন্ডেশন কৰিছে যে সময় সময় স্পেশালাইজেশনৰ কাৰণে ট্ৰেইনিং প্ৰগ্ৰামছ বিলাক এৰেঞ্জ কৰিব লাগে যেনেকৈ মিশন কৰ্ময়োগী এটি ষ্টাৰ্ট কৰা হৈছে ফৰ কেপাসিটি বিল্ডিং এইবিলাক ইনিচিয়েটিভ আনা হৈছে বাট more or less our civil servants are generalist in nature they have knowledge of everything আপোনালোকে যদি serious aspirant হয় then you know everything about everything কিন্তু সবৰে বিষয়ে অলপ জানে মানে অলপ ডেপথটো জানে মই কোৱা নাই যে একেবাৰে ওপৰহে জানে বাট একদম যেটো ডিপ ডাউন যাব লাগে ধৰি লওক হেতু বিষয়ে জানা নাযায় তো দ্যাটস ওয়ান অফ দা bottlenecks capacity constraints officer to population ratio is very low অকল এজন IS অফিচাৰ থাকে
for 1.5 lakh population. So officer to population ratio is very low. Because of that thing, pendency of the cases are there, delay of the cases are there, delay ho jay, executive action lote delay ho jay. Etia ejon DC hatot no bahut gotei districtor tekhet ki hoy morobbi hoy tekhetor hatot actually gotei districtor jiman bur department ase he gotei departmentor bilakor upor kam koribo lage. But in practical world ot ejon DC e ketio gotei department bilakor upor soku diboi nware, karon kimankhini soku dibor karone সক্ষমে নহয়, মানে হেতু স্ট্রাকচাৰই নহয় যে তেখেতে গোটেইখিনি দিব পাৰিব, মানে বুজি পাইছানে? ইটস টু ভাষ্ট টু এডমিনিষ্ট্ৰাৰ. তো দ্যাটস ওৱান অফ দ্য ইস্যু. ডিক্লাইনিং পাব্লিক ট্ৰাষ্ট এণ্ড এক্সেচিবিলিটি. এতিয়াও মাইবাপ কালচাৰ অলপ জেগাত আছে, ঠিক আছে, এতিয়াও কৰাপশ্যন আছে, এতিয়াও ৰেটিভিজম আছে. তো সেইকাৰণে এতিয়াও মানুহে বিউৰ'ক্ৰেচিৰ ওচৰলৈ যাবলৈ বৰ বেছি মানে প্ৰস্তুত নহয়, মানে কি নকৰে, মানে বহুত ইজিলি গুচি নাযায়, ধৰি লওক যে মানে মোৰ কামটো আছে আৰামছে কৰি লৈ আহোঁ. ডেট ইজ নট দ্য মেণ্টেলিটি. এনেকুৱা লাগে আকৌ যাব লাগিব, কামৰ খাব লাগিব, হয় নহয়, তেনেকৈ ধৰণেই ভবা হয় মানুহে. তো ডিক্লাইনিং পাব্লিক ট্ৰাষ্ট এণ্ড এক্সেচিবিলিটি. বিউৰ'ক্ৰেচি অফেন চিটিজেন ৰিজিড, ইলাইট এণ্ড ডিছকানেক্টেড ফ্ৰম দ্য কমন চিটিজেন. সেইকাৰণে চাওক বহুত কেইজন বিউৰ'ক্ৰেটছে নিজৰ মানে জনতাৰ লগত কানেকশ্যন আনিবৰ কাৰণে, এই প্ৰব্লেমটো ছল্ভ কৰিবৰ কাৰণে ছ'চিয়েল মিডিয়াৰ থ্ৰুদি কানেকশ্যন আনিবলৈ চেষ্টা কৰে, ঠিক আছে. ছ'চিয়েল মিডিয়াত প্ৰফাইলিং কৰা ষ্টাৰ্ট কৰে, ছ'চিয়েল মিডিয়াৰ থ্ৰুদি গ্ৰিভেন্স ৰিড্ৰেচেল মেকানিজম ষ্টাৰ্ট কৰি দিয়ে, বাইপাছিং দ্য অভাৰঅল বিউৰ'ক্ৰেটিক ষ্ট্ৰাকচাৰ. দেট ইজ অলছ' এ গোল্ড ষ্টেপ, বাট সেইটো এটা ইছ্যু আছে বাৰু চিভিল ছাৰ্ভেণ্টছ ইন চিভিল ছ'চিয়েল মিডিয়া. সেইটো নিগেটিভো আছে বাট পজিটিভো আছে. দেন ৰেজিষ্টেঞ্চ এণ্ড ৰিফৰ্ম টু ইন'ভেশ্যন. তো যিখিনি পুৰণা চিভিল ছাৰ্ভেণ্টছ আছে তেখেতসকলে ৰেজিষ্টেঞ্চ টু ৰিফৰ্ম, যে নতুন নতুন যদি কিবা ৰিফৰ্ম আনিবলৈ বিচৰা হৈছে তেতিয়াহ'লে এইটোবিলাকৰ লৈ পেলাই কি কৰে, ৰেজিষ্টেঞ্চ কৰে. Ethical and moral deficits, increasing case of nexus with politicians and business houses. পূজা খেটকাৰ আপোনালোকে এক্সাম্পল দিব পাৰে. ৰিচেণ্টলি আমাৰ অসমত এটা ডাঙৰ নিউজ চলি আছে, সেইটো আপোনালোকে ইউজ নকৰিব, বিকজ কোৰ্টে এতিয়ালৈকে সেইটোৰ ওপৰত কোনো ধৰণৰ জাজমেণ্ট দিয়া নাইকিয়া. তো সেইটো এটা জাষ্ট কনভিকশ্যন বুলি আপোনালোকে ক'ব নোৱাৰে, মানে মই কোন হয়নো ক'বলৈ, বা আপোনালোকেও এইটো এক্সাম্পল লিখিব নালাগে মোৰ মতে. আপোনালোকে যিবিলাক অলৰেডি মানে প্ৰুভেন হয় সেইবিলাক এক্সাম্পলে আপোনালোকে লিখিব. ইণ্টাৰ ছাৰ্ভিচ এণ্ড ৰাইভেলি কোঅৰ্ডিনেশ্যন ইছ্যু, সেইটো এটা মনত ৰাখিব যে যিকোনো এটা প্ৰজেক্ট ডেভেলপমেণ্ট প্ৰজেক্ট এটা আপোনালোকে যদি ইনফিউজ কৰিব লগা হয়, প্ৰজেক্ট এটা যদি আপোনালোকে কমপ্লিটলি ইমপ্লিমেণ্ট কৰিব লগা হয়, তেনেহ'লে ইণ্টাৰ ডিপাৰ্টমেণ্টেল কোঅৰ্ডিনেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট. বাট সেইটো বহুত কম দেখা পোৱা যায়. যেনেকৈ therefore between IS, IPS, IRS, IFS weaken the unified governance. Example, conflict between central and state cadres during implementation of GST and COVID-19 vaccines. COVID-19 measures. Right. Brain drain from civil services. মই অকণমান আগতে কৈছিলোঁ যে কানন গোপীনাথ, he was a bright civil servant, but he has to resign from the civil services on constraints of the free functioning. Okay. ৰিফৰ্মছ কি আনিব পৰা যায়, ৰিফৰ্মছৰ কথা সুধিছে. এতিয়া চাওক ইয়াতে কুৱেশ্যনটো এবাৰ চাওঁ আমি, আমাৰ ডিমাণ্ডটো মিট হ'ল নে নাই এবাৰ চাই দিওঁ. কুৱেশ্যনটো সুধিছিলে যে কম্পেয়াৰ কৰিব লাগে আৰু এজেণ্টেড চেঞ্জ হিচাপত কেনেকৈ কাম কৰি আছে. এনালাইজ দ্য ৰোল অফ চিভিল ছাৰ্ভিচৰ এজেণ্ট অফ দ্য চেঞ্জ ইন কণ্টেম্পৰেৰী ইণ্ডিয়া. তো ইয়াত চেলেঞ্জেছ বা ৱে ফৰৱাৰ্ডৰ কথা কোৱা নাছিলে, বাট যিহেতু চাওক এই কুৱেশ্যনটোত অকল এইটোৱে নহয় যে আমি ৰিষ্ট্ৰাকচাৰিংটো শিকিম, বাট মোৰ আৰু এটা ইণ্টেনশ্যন থাকে যে আপোনালোকক মই কণ্টেণ্টখিনিও দি দিওঁ, যদি 15 নম্বৰে যদি কুৱেশ্যন আহিলেহেঁতেন তেনেহ'লে কেনেকৈ লিখিলেহেঁতেন, ঠিক আছে. তো সেইটো কাৰণে মই যিমান পাৰোঁ সিমান ডাইমেনশ্যনত ব্ৰেক কৰি আপোনালোকক গোটেইখিনি বস্তু দি দিব চেষ্টা কৰোঁ. কাৰণ কম্পেয়াৰ আমি কৰিলোঁ, ৰোল অফ এজেণ্ট হিচাপত কৰি দিলোঁ আমি, চেলেঞ্জেছ আৰু ৱে ফৰৱাৰ্ড. আৰু চাওক চেলেঞ্জেছ লিখিলে ৱে ফৰৱাৰ্ড লিখিবই, এটা হ'লেও পইণ্ট লিখিব চেষ্টা কৰিব. তো চেলেঞ্জেছটো লিখিলোঁ, এতিয়া ৱে ফৰৱাৰ্ডটো আমি লিখি দিব চেষ্টা কৰোঁ. ৱে ফৰৱাৰ্ডত আপোনালোকে ৰিকমেণ্ডেশ্যনছবিলাক দিব পাৰে বিভিন্ন ধৰণৰ, বা বিভিন্ন ধৰণৰ যিবিলাক মিছনছ আছে, যেনেকৈ মিছন কৰ্ময়োগী, ইট ৱাজ ফৰ কণ্টিনিউৱাছ কেপাচিটি বিল্ডিং, পাৰফৰ্মেঞ্চ লিংক ইনচেণ্টিভছ, ঠিক আছে. এই গোটেই বস্তুবিলাক আপোনালোকে দিব পাৰে. ডমেইন স্পেচিয়েলাইজেশ্যন কৰিব লাগে, যে চিভিল ছাৰ্ভেণ্টছৰ নিড টু বি ট্ৰেইন ইন এ স্পেচিফিক ডমেইন ফৰ উইথিন এ স্পেচিফিক পিৰিয়ড অফ টাইম. এটা স্পেচিফিক পিৰিয়ডৰ সময়ৰ মাজত কি কৰিব লাগে, ডমেইন স্পেচিয়েলাইজেশ্যনৰ কাৰণে সিহঁতক ট্ৰেইনিং কৰাব লাগে. এথিকেল অৰিয়েণ্টেশ্যন, ষ্ট্ৰেংথেন লোকপাল, হুইচেল ব্ল'ৱাৰ্ছ প্ৰটেকশ্যন এক্ট কৰাব লাগে. চিটিজেন চেণ্ট্ৰিক গভৰ্নেন্স, চেবুট্টম মডেল আৰু চেভিটম মডেলৰ ওপৰত কাম কৰিব লাগে. পাৰ্টিচিপেটৰী প্লেনিং, চেবুট্টম মডেল আপোনালোকে জানেই চাগে, চেবুট্টম মডেল এই মডেলৰ ওপৰত কাম কৰিব লাগে. গ্ৰিভেন্স ৰিড্ৰেচেল, কেপাচিটি বিল্ডিং আৰু কি আছিলে চিটিজেন চাৰ্টাৰ, এইকেইটাৰ ওপৰত কাম কৰিব লাগে. তেতিয়া যিকোনো অৰ্গেনাইজেশ্যন, যিকোনো ইনষ্টিটিউশ্যন কি কৰিব পাৰে, ডেভেলপ কৰিব পাৰে. ইয়াৰ পিছত আপোনালোকে কনক্লুজন লিখিব পাৰে বিভিন্ন ধৰণে, যে ফ্ৰম বিং ষ্টিল ফ্ৰেম অফ কলনিয়েল ৰুল, দ্য চিভিল ছাৰ্ভিচেছ মাষ্ট নাও ইভলভ ইন টু চ'ল ফ্ৰেম অফ ডেম'ক্ৰেটিক ইণ্ডিয়া. যে ষ্টিল ফ্ৰেমৰ পৰা আমি চ'ল ফ্ৰেম অফ ডেম'ক্ৰেটিক ইণ্ডিয়ালৈ যাব লাগে.
Civil services must shift from being controllers of the state to true enablers of the society. Only when neutrality, integrity, and innovation converge will the bureaucracy remain the backbone of the Indian democracy. So, through this way, you can conclude your answers. So, hope you have gained some knowledge through this discussion. আমি আৰু বাকি কোৱেশ্চন কিটা আনিবলৈ চেষ্টা কৰিম ইয়াৰ আগতে আপোনালোকে বাকি আগৰ কোৱেশ্চন কিটা আপোনালোকে কমপ্লিট কৰি ল'বলৈ চেষ্টা কৰিব ঠিক আছে থ্যাংক ইউ